মই যিমান কিতাপ পঢ়িছোঁ বেছিভাগ ডক্টৰেটে পঢ়া নাই মই যিমান মোৰ নলেজ আছে বেছিভাগ ডক্টৰেটৰ নাই চ' গতিকে মোক ডক্টৰেট দিও লাভ নাই নিদিও লাভ নাই একে কাম কৰি যাব আপুনি মই যিমান গান লিখিছোঁ বেছিভাগ ডক্টৰেটে লিখা নাই গান বুলি কওঁতে মই এটা কথা সুধো আপোনাক যে 5,000 মান গান লিখিছোঁ 5,000 গান one of the biggest like all songs are great এতিয়া মোক ডক্টৰেট দি কি লাভ আছে দিছে ঠিক আছে ইটছ অনাৰ ধুনীয়াকৈ পাতিছে তেওঁলোকে আৰু লগত লু মাজাক দিছে তেওঁক মই বিৰাট ভাল বেলেগ ধৰণৰ ড্ৰেছত আৰু এনেকৈ তেওঁ সদায় একেটা ড্ৰেছত থাকে ধুনীয়াকৈ আহিছে ইজ এ নাইচ গাই উই আৰ গুড ফ্ৰেণ্ডছ চ' এইটো ভাল লাগিছে আই এপ্ৰিচিয়েট দেট এপ্ৰিচিয়েশ্যনটো মেইন আৰু এতিয়া সিদিনা মোক কমাৰ্চত কৈছে ডক্টৰ জুবিন গাৰ্গ মই বোলো এইটো নকবি এইটো নিলিখে নহয় মানুহে নকয় এইটো ইটছ এন অনাৰ ঠিক আছে এইটো ইয়াতে আছে এইটো কোনোবাই লগাই থৈ দিছে ইয়াত চ' ইট ডাজন্ট মেটাৰ টু মি মানে মোৰ কথা হ'ল ডক্টৰেট ফক্টৰেট ডাঙৰ কথা নহয় মানুহে মোক যিটো মৰম দিছে সেইটোহে মোৰ সন্মান মানুহেও মৰম দিছে আৰু লগতে আপুনি অসমক মৰম দিছে আপুনি বম্বেত থাকি যাব পাৰিলে হয় ঘূৰি আহিছে না আপুনি ঘূৰি আহিছে অসমলৈ ভূপেন হাজৰিকা ঘূৰি আহিছিল আপুনিও ঘূৰি আহিছে এইটো কথা আমি থাকিব নোৱাৰোঁ তাতে ট্ৰেফিক জামত আধা জীৱন গুচি যায় মই নাথাকোঁ তাত মই 12 বছৰ থাকিলোঁ মই নমস্কাৰ মই বোলো মোৰ গছ গছনি নদী পাহাৰ মই তাৰ লগতে থাকিম যা আমাৰ মানুহৰ লগত থাকিম মোৰ পাণ দোকানটো বেছি ইম্পৰ্টেণ্ট মোৰ কাৰণে মই জানো আপুনি মোৰ কাৰণে মোদী ইম্পৰ্টেণ্ট নহয় মোৰ ওচৰত যে দোকানটো আছে বৰ্মন ইজ মষ্ট মানে মৰমৰ বেছি ক্ল'জেষ্ট মই বেছি কথা নাপাতো মাত্ৰা দিওঁ হি ইজ হেপী আই এম হেপী এটা কথা সুধো মই আপুনি 5,000 গান লিখাৰ কথা ক'লে আপুনি ইমান ধুনীয়া গায় এবাৰ লতা মংগেশকাৰে কৈছিলে তেওঁ সুধিছিল ইমান গান গাইছে আপোনাৰ কোনকেইটা গান প্ৰিয় তেওঁ তেতিয়া কৈছিলে আয়েগা আনেৱালা এটা কাহি দীপ জ্বলে কাহি দীপ আপোনাৰ তেনেকুৱা কিবা মৰমৰ গান আছেনে যিটো গান আপুনি গাই থাকে আই এম এক্সপ্ল'ৰিং তথাপিতো দ্যাটছ দ্য থিং মায়াবিনী প্ৰত্যেকটো সময়ত এটা এটা গান মোক ষ্ট্ৰাইক কৰি থাকে ব্ৰেইনত মায়াবিনী ৱাজ ওৱান অফ দ্য বেষ্ট মায়াটো আছে বাৰু মায়া ইজ লাইক বাট ইটছ এ ৰোমেণ্টিক চং মায়াবিনীটো ৰোমেণ্টিক খালি মায়াবিনী চায়াবিনী কথা এতিয়া ৰৈ ৰৈ বিনালে চিনেমা বনাই আছোঁ ৰৈ ৰৈ বিনালে গানটোত মোৰ আটাইতকৈ টান এটা গান আৰু সেইটো মই চবকে যেতিয়া মই শ্বুটিং কৰিম চবকে দেখুৱাম মই কি কৰিছোঁ মই সেইকাৰণে বেছি নকওঁ গানটোৰ কথা যেতিয়া গানটো ৰিলিজ হ'ব মানুহে তেতিয়া গম পাব অ' দিছ ইজ এ চং ইটছ মেছিভ ইটছ বিগাৰ দেন লাইফ গতিকে তেনেকুৱা ঢেৰ গান আছে কিন্তু আপুনি যে কিবা এটা সফলতা পায় পটককৈ আপোনাৰ কাৰ মুখখন মনলৈ আহি যায় তোৰ আকৌ আচ্ছা গৰিমা বৌৰ কথা কওঁ মই গৰিমা বৌ নিনি মুখখন মনলৈ মোৰ নাম মৃদুস্মিতা সকলোৱে নিনি নিনি কৰি মোৰ নামটো নিনি কৰি মই নিনি বুলিয়ে মাতো মই ক'ৰ মৃদুস্মিতা জানো তুমি নাজানা বাৰু কিন্তু তোমাৰ এটা কথা তুমি দিল্লীতো মোক এবাৰ এইটো কৈ দিছোঁ মই দৰ্শকক তুমি খোজকাঢ়ি গৈ আছোঁ তুমি চাধা মাৰিবলৈ গৈ মুচিটোৰ ওচৰত তোমাক মই টানো তুমি ল'বলৈ যোৱা লণ্ডনত কি কৰিলা তাততো এনেকৈ চাধা খাবলৈ পোৱা নাযায় লণ্ডনত হেৰি আছিল নহয় মনত আছেনে কথা দিল্লীত সিদ্ধাৰ্থ আছিল নহয় তাক লগাই দিওঁ তেওঁ মাৰে অঁ সিদ্ধাৰ্থ মাৰ বুলি ক'লে মাৰি দিয়ে সিও খায়তো থোৱা মেলা এইবিলাকতো তাত বহুত ষ্ট্ৰিক্ট হয় নাই মই না আই এম ভেৰি স্পেচিফিক মই মানে টয়লেট যাম মুখ ধুম মই য'ত ত'ত নেপেলাওঁ আৰু মই আই কেন ডু টয়লেট এনিৱেৰ আমাৰ মানুহবোৰে ৰাস্তাত মুতে মই নুমুতো কিন্তু মই আপুনি কৰিবও নোৱাৰে আপুনি ইমান ফেমাছ মানুহ আপোনাৰ ক'ৰবাত কেতিয়াবা অকলেও থাকোঁতো কিন্তু মই নাযাওঁ চবেই জানে আই নিড প্ৰপাৰ বাথৰুম ৱাটাৰ মোক লাগিব মোক নহ'লে ৰেষ্ট ৰুম ক'ৰবাত নহ'লে মানুহ ঘৰত সোমাই দিওঁ আপোনাক মই ধেমালি কৰিলোঁ বাৰু এইটো আপুনি যিটোকে মোৰ নিজৰ একেবাৰে আই এম লাইক দেট আই এম ভেৰি হাইজেনিক আই ষ্টে লাইক কিন্তু আপুনি সমাজৰ কাৰণে বহুতখিনি মাতেও এবাৰ আপুনি এটা ল'ৰাই চিগাৰেট খোৱাৰ কাৰণে কৈছিল নিজৰ কাৰণে কোৱা নাছিল আপুনি তাক গৈ নিজে এই কামবিলাক এতিয়াও কৰেনে ল'ৰা ছোৱালীক দেখিলে যে নেখাবি এতিয়া চাইডলৈ ভয় খাই যায় এনেকৈ চাইডলৈ হ'ল বুজিছ সি পলাই দিয়ে লগে লগে সি বাৰু অলপ বেলেগ বেছি কথা কৈছিলে কাৰণে মাৰিছিলোঁ তাক মই সেইটো আৰু উপায় নাই